নমস্কাৰ। আজি আগবঢ়াইছোঁ ৰাতুল ডেকাৰ এটি ব্যংগাত্মক কবিতা। নাম তাইৰ ৰাজু, খাই দুটা কাজু, হৈ আছে সাজু, পাবগৈ সাজু। নাম তাইৰ ৰাণী, শুনে শাস্ত্ৰ বাণী, উৰণিখন টানি খাই থাকে পানী। মনোমোহন দাস, দুখন আছে বাছ, খাই থাকে মাছ, খেলি থাকে তাছ। হৰিধৰ সিং, খাই হেনো হিং, মাৰিছিলে ৰিং, পালেগৈ ধিং। আনিছিলোঁ মেক্সি, চাবোনেদি ঠেকচি, ৰাগ হেৰো টেক্সি, টেক্সি নহয় হেৰো আধাপোৰা ডেক্সি। খোজকাঢ়ে লেক্সি, খাই হেনো পেপচি, মাৰিছিলে হেক্সি, ক্ৰিকেটত হেনো সি জিৰো মাৰা ঠেক্সি। পেচেঞ্জাৰ নাই ৰিক্সাৰ, খালোঁ বহু মিক্সাৰ, MLA লেকচাৰ, তুলি দিলোঁ পিক্সাৰ। তেণ্ডুলকাৰে কোবাই হেনো মেটছে প্ৰতি চিক্সাৰ। হেল্ল' ভাই মিষ্টাৰ, এওঁ মোৰ চিষ্টাৰ, চিষ্টাৰে কৈ দিলে নাই তোৰ নিষ্টাৰ। যদুৰাম ডক্তৰ, হ'ব খোজে এক্টৰ, তেওঁৰ ঘৰত আছে হেনো দুখন ভাঙা ট্ৰেক্টৰ, মাটিয়েক হেক্টৰ। ধিচান ডুবু ডুবু, যদু এন মধুবাবু, বিগিন দ্য মাৰামাৰি উইথ দ্য হোলাবাৰী। ইট ইজ দ্য মৰ্ণিং নিউজ, যদু বাবু গ'ল ফিউজ, ইট ইজ দ্য মাৰ্ডাৰ কেছ, যদু বাবু হ'ল এৰেষ্ট। অই বুঢ়ী চুপ থাক, কথা কোৱা তোক তাক, তোক চলি খবৰ বয় ৰাখি আছোঁ ঠিক ঠাক। তোৰ চলি ডাঙৰ হ'ল, 7 চলিৰ বাপ হ'ল, চম্ভালিবা নৰি ঘৰ, সদায় খাই 30 চৰ। কিবা এটা কামতে মোক লগাই দিছোন সদ্ধৰ। মই বোলো ধেত তেৰি, মই আছোঁ বেকাৰ কৰি, তোৰ কথা কিনো কম, ফুটি আছে সদায় বম। কৰ নেকি এটা কাম, দিব পাৰোঁ তোৰ নাম, ৰাস্তা ঘাটে বম দি ফুটাই দিবি ধুমধাম। নমস্কাৰ ঐ মোৰ বাপ, নকৰোঁ মই এনে পাপ, অন্য এটা কামতে মোক লগাই দিছোন ঠিক ঠাক। ধেত তেৰি চুপ থাক, মুচি পেলা তোৰ পাপ, দেশত চোন সদায় চলে এনে বহু মহাপাপ।